ভোগালী বিহুর পাশতে বিজেপির বৃহৎ যোগদান কার্যসূচী দলটো যোগদান করব বহু ছাত্র নেতায় একাংশ সামাজিক ব্যক্তিও যোগদান করব বিজেপিত এই মন্তব্য করেছে বিজেপির রাজ্য সভাপতি ভবেশ কলিতাই। মাঘ মাহর এটা ভাল দিনতে হব যোগদান কার্যসূচী, 24 জানুয়ারীত হব দলের গুরুত্বপূর্ণ কার্যনির্বাহক সভা, এই মন্তব্য করেছে সভাপতি ভবেশ কলিতাই। বিহু অহাকালি উৰুকা পৰহিলৈ ভোগালী বিহু, এতিয়া আমি বহু কামত ব্যস্ত আছোঁ। উৰুকা খাব লাগে, ভোজ ভাত খাব লাগে, সমিল মিলি লগে ভাগে এসাজ খাব লাগে, তাৰ কাৰণে সকলোৱে প্ৰস্তুতি চলাই আছে। মই ভাবোঁ বিহুৰ পিছতেই যোগদান কাৰ্যবিলাক হ'ব। কেনেকুৱা ধৰণৰ আলোচনা চলিছে তাৰমানে? চব বিভিন্নজন বিভিন্ন দল সংগঠনৰ পৰা যোগদান কৰিব, মই ইয়াত কাৰো নাম স্পেচিয়েলি নকওঁ। আলোচনা কেনেধৰণে? মই ক'লো নাই স্পেচিয়েলি কাৰো নাম নকওঁ, কিন্তু বিভিন্ন দল সংগঠনৰ পৰা, বিভিন্ন ছাত্ৰ সংগঠনকে ধৰি সামাজিক জীৱনৰ পৰা বহুত ব্যক্তি ভাৰতীয় জনতা পাৰ্টীত মাঘ মাহৰ এটা ভাল দিনত যোগদান কৰিব, মানে ভোগালীৰ পিছতে। ভোগালীৰ পিছতে ইতিমধ্যে আমাৰ অহা 24 তাৰিখে মৰিগাঁও চহৰত এখন কাৰ্যনিৰ্বাহক সভাও অনুষ্ঠিত। এতিয়া বিহু আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।